হেতু এটা পলিগন ওপৰত ডিপেন্ড কৰে তথাপি আপুনি এটা আশা কৰিছে আপুনি জিকি বলে যিমান লাগে তাতকৈ বেছি পাম আৰু জিকাটো নিশ্চিত অ নিশ্চিত নিশ্চিত হয় কিয় কি ৰাইজে মোক আগবঢ়াই লৈ আহিছে মইতো এখন ক্ষেত্ৰৰ লগত জড়িত ব্যক্তি নহয় মই একচুৱেলি শিক্ষকতাৰ লগতহে জড়িত তে ৰাইজে যেতিয়া আগবঢ়াই লৈ আহিছে